থাকক বলালো দেখ রক্ষা করিব যাবা ডাঙর হলে কি হবা তুমি পুলিশ হ পুলিশ হবা ভাল কাম করিবা না বেয়া কাম ভাল কাম ভাল কাম করিবা ও গুখাই নালাগে ভাল কাম করিলেও বিপদ বেয়া কাম করিলেও বিপদ তুমি পুলিশ হওয়া চিন্তা এরা আর কি কি ঘটনা হয়েছে গম পাইছা নে টিভিত হ্যাঁ পুলিশ হব নালাগে দিয়া আর্মিও হব নালাগে এ বেলেগ কিবা চাকরি করে কিনে থাকিবা আর হব দিয়া আর কি সুর হয়ে ইনে সন্মান কেনে দিব এ ই মোর সন্মান হেক করে দিব এ ই পুলিশ হব এই সৰু সৰু লৰা ছোৱালীবিলাকৰ পুলিচৰ প্ৰতি ইমান শ্ৰদ্ধা ইমান মানে মৰম পুলিচ হ'ব ডাঙৰ হ'লে কিমান সপোন সিহঁতৰ কিন্তু মোৰ হিচাপত আৰু পুলিচ হোৱা সপোন দেখিব নালাগে কাৰণ যিবিলাকহে ঘটনা হৈ আছে ভাল কাম কৰিলেও পুলিচৰ বিপদ বেয়া কাম কৰিলেও বিপদ মুঠতে বিপদে বিপদ আৰু কি ক'ম আৰু ইয়াৰ মাজুলীত যিটো ল'ৰাক এক্সিডেণ্ট কৰি ঢুকালে কিমান এজন মানুহৰ ভুলৰ কাৰণে সৰু বাচ্চাৰ ভৱিষ্যত নষ্ট হৈ গ'ল মাক দেউতাক ভাবক ৰাতিপুৱা মই সেই নিউজটো চাই চাই ইমানে কান্দিছোঁ মানে কি ক'ব আৰু সঁচাই বহুত বেছি বেয়া লাগিছে মোৰ বায়েকজনী যে কেনেকুৱা হৈ আছে আৰু মাকহঁতৰতো কথা ক'বই নালাগে বাচ্ছা এটা স্কুলত গৈছে স্কুলৰ পৰা যে ঘূৰি নাহিব কোনেনো জানে ন চ' সঁচাকৈ দে বহুত বেছি বেয়া লগা ঘটনা এইবিলাক তাৰপিছত এইপিনে জোনমণি ৰাভাৰ ঘটনাটো আৰু তদন্ত হৈয়ে আছে কেতিয়ালৈকে কি হয় নাজানো আৰু সময়ে আৰু আইনে কি কৰে সময়ত দেখা পাম কি হয় জোনমণি ৰাভাৰ এতিয়ালৈকেতো একো মানে বিচাৰ হোৱাই নাই ঠিক ঠাক তাতে মাজুলীৰ সেইটো যিটো ঘটনা এক্সিডেণ্টটো চাইয়ে সঁচাকৈ কিন্তু বহুত বেছি দুখৰ বুলি ক'ব লাগিব ইমান ডাঙৰ এক্সিডেণ্ট মানে এনেকৈ গাড়ীখন পাল্টি পাল্টি যায় একদম বাচ্ছাটোক চোচৰাই নিয়াটো ধেমালি কথা নহয় সঁচাকৈ বহুত বেছি দুখ লাগিছে কিছুমান নিজৰ ভুলৰ কাৰণে আনৰ জীৱন ধ্বংস কৰিব সঁচাকৈ নাপায় তেওঁলোকে ভুল কৰিছে মদৰ বটলো পাইছে কিবাও পাইছে ভুল কৰিছে কিন্তু বাচ্ছা এটাৰ ভৱিষ্যতটো ধ্বংস হৈ গ'ল মাক দেউতাকৰ সপোন আশা বাচ্ছাটোৰ সপোন আশা সকলো এক মিনিটত শেষ চ' তেনেকুৱা হ'ব নাপায় সেইকাৰণে মানে পুলিচ চুলিচ হোৱাটো আজিকালি কিবা ভয় লগা কথা যেনহে লাগিছে মানে আজিকালিৰ দিনত আৰু যিটো পৰিস্থিতি হৈ আছে চ' ভাল কাম কৰিলেও বেয়া বেয়া কাম কৰিলেও বেয়া মানে কেতিয়া কি হয় একো ধৰিবই নোৱাৰোঁ সঁচাকৈ বহুত বেছি বেয়া লাগিছে ভগৱানে নকৰক সেয়া মাজুলীৰ সৰু বাচ্ছাটোক কি বুলি মানে কম ভাষাই নাই চ' চিৰশান্তি লাভ কৰক ভগৱানে য'তে ৰাখে ভালে ৰাখক মাক দেউতাকক সাহস দিয়ক ঘৰৰ মানুহক সাহস দিয়ক সেইটোৱে কৈছোঁ আৰু কি ক'ম আৰু এইপিনে জোনমণি ৰাভাৰো সঁচা কথাবিলাক ফাদিল হওক সেয়া বিচাৰিছোঁ আৰু কি ক'ব উপায় নোহোৱা হৈ গৈছে আৰু মানে এই কি কি হৈ আছে আৰু দুনিয়াখন কেনেকৈ কি গতিত চলি আছে সেয়া ভগৱানেহে জানে আৰু তাকে আৰু ক'বলৈ মন গ'ল অকণমান দুই এষাৰ ক'লোঁ আৰু কিয় ক'ত যোৱা ৰেডি হৈ গ'লা যে আৰ্মি জংঘলত যাবা হয় নেকি কি কৰিবা জংঘলত গৈ দেশ ৰক্ষা কৰিব যাবা অ' মা মোৰ ল'ৰা একদম পিষ্টল চিষ্টল লৈ দেশ ৰক্ষা কৰিবৰ কাৰণে পিছফালে বেগত কি কি লৈছা খোৱা যোগাৰ লৈছা নেকি জংঘলত পানী লৈছা আৰু খোৱা বস্তু কি লৈছা কি খাবা এক পেকেট চকলেট এৰি তোমাৰ জংঘলত কেইদিন থাকিবা কেইদিন থাকিবা বহুত ধুনীয়া জেগাত যাবা বাপৰে ল'ৰা অ' ডাঙৰ হ'ল পুলিচ হ'বলৈ যে বা মানে মানা কৰিলোঁ সেইকাৰণে এতিয়া আৰ্মি হ'ব আৰু আৰ্মি হ'ব নিদিলেতো কি হ'ব কৈছেই চ' তাতকৈ মই আৰ্মি হ'বই দিওঁ নেকি আৰ্মি হ'ব এতিয়া মানে দেশ ৰক্ষা কৰিবৰ কাৰণে সি একদম চাওকচোন পিষ্টল চিষ্টল জংঘলতে থাকিবা হয় নেকি দিয়া অঁ হয় নেকি আছিলোঁ বুলি ক'ব লাগে
এতিয়া দেশ ৰক্ষা কৰে জয়হীন কোৱা তেতিয়াহ'লে জয়হীন কোৱা জনগণ গাই দিয়া ভালকে এনেকে এনেকে কব লাগে তেতিয়াহ'লে এতিয়ালৈকে ৰাখো আৰু ন আৰ্মিয়ে হ'বা দে পুলিচ নালাগে হ'ব দেই সেয়াতো পুলিচ হ'ব নালাগে আৰ্মিয়ে হ'বা অ'কে ডান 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 দিয়া আৰু আৰু ফ'ল' কৰি দিব বুলি ক'ব লাগে কলিজাটো ডাঙৰে হ'ল মোৰ কলিজাটো